বজালিৰ মুগুৰিয়ালৈ আহিছোঁ। ইয়াত চলি আছে কাঠ বুঢ়া সভা, হৰিদাস কাকতি ক্ষেত্ৰ, আৰু সেইফালে চলি আছে আজি শিৱ পূজা। ইয়াত শিৱ পূজা চলি আছে। এতিয়া আহক আমি মন্দিৰৰ ভিতৰলৈ গৈ শিৱ মন্দিৰ দৰ্শন কৰি আহোঁ। মন্দিৰৰ পৰা আহিলোঁ, এতিয়া যাওঁ আহক কায়াথ বুঢ়া সভালৈ। এতিয়া আহক আমি কায়াথ বুঢ়া সভালৈ যাওঁ। শ্ৰী শ্ৰী হৰিদাস কাকতি ক্ষেত্ৰ বজালি। ইয়াত জুবিন দা আৰু ডক্টৰ ভূপেন হাজৰিকালৈ শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে। এফালে ঢুলীয়াৰ অনুষ্ঠান চলি আছে, আহক ঢুলীয়া চাই আহোঁ। এইটো হৈছে মূল মন্দিৰ। জিলাপিৰ দোকান কেজি বা কিমান লৈ দিম ৰ'ব। আজি শিৱ পূজা আৰু সভা চাই বহুত বেছি ভাল লাগিল। গতিকে লগ পাম নতুন ভিডিঅ'ত, তেতিয়ালৈকে থেংক ইউ।